নমস্কাৰ দৰ্শকসকল, জামান টেকলৈ আপোনালোকক স্বাগতম। দৰ্শকসকল, আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাজেট অধিৱেশনৰ দ্বিতীয় দিনটোত টেট শিক্ষকৰ কাৰণে কিছুমান নিয়ম নীতি বান্ধি দিছে। সেই নিয়ম নীতিখিনি কি কি আজি আপোনালোকক এই ভিডিঅ'টোত বিতংকে জনাম। নিযুক্তি পোৱা বিদ্যালয়ত 10 বছৰ সেৱা আগবঢ়াব লাগিব শিক্ষকে, অন্যথা 3 বছৰ সশ্ৰম কাৰাদণ্ড। মঙ্গলবাৰে বাজেট অধিৱেশনৰ দ্বিতীয় দিনটোত এই কথা ঘোষণা কৰাত সকলো বিধায়কে সমৰ্থন জনায় শিক্ষামন্ত্ৰীক। তো দৰ্শকসকল, শিক্ষকৰ বদলিকৰণৰ বাবে ৰাজ্য চৰকাৰে অসম বিধানসভাত আনিব এক বিশেষ বিধেয়ক। বাজেট অধিৱেশনৰ দ্বিতীয় দিনটোত এই কথা সদনত জনালে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সদনত শিক্ষামন্ত্ৰী শৰ্মাই জনালে নিযুক্তি পোৱা বিদ্যালয়ত 10 বছৰ সেৱা আগবঢ়োৱাটো বাধ্যতামূলক, তাৰপিছতহে অনলাইন যোগে নিজ জিলালৈ বদলিৰ বাবে কৰিব পাৰিব আবেদন। তাৰ আগতে বদলিৰ বাবে আবেদন কৰা শিক্ষকক 3 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ ব্যৱস্থা কৰা হ'ব। যিয়ে তেনে শিক্ষকৰ বদলিৰ ৰিকমেণ্ড কৰিব তেনেলোকৰো হ'ব 3 বছৰৰ সশ্ৰম কাৰাদণ্ড। এই কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদনত বিতংকে বুজাই দিছে। ইয়াৰ লগতে টেট শিক্ষকৰ বদলিকৰণৰ সন্দৰ্ভতো কেতবোৰ নিৰ্দেশনাৰ কথা অসম বিধানসভাৰ মজিয়াত সদৰি কৰিলে শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শৰ্মাই ক'লে টেট শিক্ষকৰ যিসকলৰ বদলি হৈছে বিগত সময়ত, সেইসকল পুনৰ আগৰ বিদ্যালয়লৈ উভতি যাব লাগিব। কাৰো সহায়ত বদলি নহয়। মানৱীয়তাৰ খাতিৰত যিসকলৰ বদলি হৈছিল সেইসকলে প্ৰথমে আগৰ বিদ্যালয়ত যোগদান কৰি গঠন কৰা আয়োগৰ ওচৰত বদলিকৰণৰ কাৰণ দৰ্শাব লাগিব। উল্লেখযোগ্য যে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ শিক্ষামন্ত্ৰী থকাকালত টেট শিক্ষকৰ বদলিকৰণত ব্যাপক অনিয়ম হোৱাৰ অভিযোগ উত্থাপন হৈছিল। ভট্টাচাৰ্যৰ পৰা মুখ্যমন্ত্ৰীয়ে শিক্ষা বিভাগটো কৰ্তন কৰি পুনৰ হিমন্ত বিশ্ব শৰ্মাৰ হাতত অৰ্পণ কৰাৰ পিছতেই পুনৰ মন্ত্ৰী শৰ্মাই টেট শিক্ষকৰ বদলিকৰণৰ বাতিল কৰি পুনৰ নিজ নিজ বিদ্যালয়লৈ যোৱাৰ নিৰ্দেশনা জাৰি কৰিছে। মঙ্গলবাৰে বাজেট অধিৱেশনৰ দ্বিতীয় দিনটোত এই কথা ঘোষণা কৰাত সকলো বিধায়কে সমৰ্থন জনায় শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। তো দৰ্শকসকল, আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। আশা কৰোঁ আপোনালোকৰ নিশ্চয় ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই নিৰ্দেশনাটোৰ কথা গম পায়। আৰু লাষ্টত আপোনালোকলৈ এটা অনুৰোধ, যদি আপোনালোকে এতিয়ালৈকে জামান টেক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক। নমস্কাৰ, জয় অসম।